আজি আমাৰ কেবিনেটে চাহ বাগিচাৰ মজদুৰসকলৰ বাবে এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে। অসমৰ চৰকাৰী চাকৰি চাহ জনগোষ্ঠীৰ লোকসকলক আৰু আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ই নন ক্ৰিমি লেয়াৰ হ'ব লাগিব, অৰ্থাৎ MLA মন্ত্ৰী ল'ৰা ছোৱালীয়ে ইয়াৰ সুবিধা নাপাব। ইট হেজ টু বি অনলি ফৰ নন ক্ৰিমি লেয়াৰ। আৰু তাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ চাকৰিত 3% সংৰক্ষণ চাহ বাগিচাৰ মজদুৰ আৰু আদিবাসী লোকসকলে লাভ কৰিব পাৰিব আৰু এইটো তৎকালীনভাৱে কাৰ্যকৰী হ'ব। অহা 7 তাৰিখে যিটো আৰক্ষীৰ এডভাৰটাইজমেণ্ট ওলাব তাত এই 3% উপলব্ধ হ'ব। আজি আমাৰ কেবিনেটে চাহ বাগিচাৰ মজদুৰসকলৰ বাবে এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে। অসমৰ চৰকাৰী চাকৰি চাহ জনগোষ্ঠীৰ লোকসকলক আৰু আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ই নন ক্ৰিমি লেয়াৰ হ'ব লাগিব, অৰ্থাৎ MLA মন্ত্ৰী ল'ৰা ছোৱালীয়ে ইয়াৰ সুবিধা নাপাব। ইট হেজ টু বি অনলি ফৰ নন ক্ৰিমি লেয়াৰ। আৰু তাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ চাকৰিত 3% সংৰক্ষণ চাহ বাগিচাৰ মজদুৰ আৰু আদিবাসী লোকসকলে লাভ কৰিব পাৰিব আৰু এইটো তৎকালীনভাৱে কাৰ্যকৰী হ'ব। অহা 7 তাৰিখে যিটো আৰক্ষীৰ এডভাৰটাইজমেণ্ট ওলাব তাত এই 3% উপলব্ধ হ'ব। আজি আমাৰ কেবিনেটে চাহ বাগিচাৰ মজদুৰসকলৰ বাবে এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে। অসমৰ চৰকাৰী চাকৰি চাহ জনগোষ্ঠীৰ লোকসকলক আৰু আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ই নন ক্ৰিমি লেয়াৰ হ'ব লাগিব, অৰ্থাৎ MLA মন্ত্ৰী ল'ৰা ছোৱালীয়ে ইয়াৰ সুবিধা নাপাব। ইট হেজ টু বি অনলি ফৰ নন ক্ৰিমি লেয়াৰ। আৰু তাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ চাকৰিত 3% সংৰক্ষণ চাহ বাগিচাৰ মজদুৰ আৰু আদিবাসী লোকসকলে লাভ কৰিব পাৰিব আৰু এইটো তৎকালীনভাৱে কাৰ্যকৰী হ'ব। অহা 7 তাৰিখে যিটো আৰক্ষীৰ এডভাৰটাইজমেণ্ট ওলাব তাত এই 3% উপলব্ধ হ'ব।